ফ্ৰেণ্ডছ, মই এতিয়া এটা ভিডিঅ' কৰিব গৈ আছোঁ, আপোনালোকে চাই থাকিব। এইটো কি? এইটোতো চিনিয়ে পায় আপোনালোকে, এইটো হ'ল কণ্ডম। এতিয়া কথা হ'ল এটা কণ্ডমত কিমান পানী সোমায়, ঠিক আছে? আপোনালোকে ভাবে যে এটা কণ্ডমত খুব বেছি 200 ml বা 250 ml পানী সোমায়, কিন্তু মই আজি আপোনালোকক দেখুৱাই আছোঁ এই কণ্ডমত কিমান পানী সোমায়। এটা কণ্ডম, এতিয়া মই এই কণ্ডমটো এতিয়া মই খুলি ল'ম। কণ্ডমৰ পেকেটটো মই এতিয়া খুলি আছোঁ। আপোনালোকে চাই থাকিব। এতিয়া মই এই কণ্ডম এটা লৈ লৈছোঁ। আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব, নাচালে আপোনালোকে বহুত মিক্স কৰিব। এতিয়া চাব এই কণ্ডমটোত কিমান পানী সোমায়। এতিয়া চাব, মই কণ্ডমটো এতিয়া খুলি লৈছোঁ। আপোনালোকে শেষলৈকে চাই থাকক, আপোনালোকে নাচালে নিজে বিশ্বাসেই নকৰিব। এই কণ্ডমটো মই এতিয়া খুলি লৈছোঁ, একদম সম্পূৰ্ণভাৱে এইটো মই খুলি ল'লোঁ। এতিয়া মই অকণমান কৰি দিছোঁ দেই, এইটো অকণমান টানি লৈছোঁ। এই যে আপোনালোকে শেষলৈকে চাই থাকক যে কিমান পানী সোমায় আপোনালোকে, পিছত আপোনালোকে নহ'লে ইয়াৰ পিছত আপোনালোকে নিজে বিশ্বাসেই নকৰিব যে কিমান পানী সোমাব পাৰে। চাই থাকক, এতিয়া মই গৈ আছোঁ দেই, এতিয়া মই পানী লৈ আহোঁ। এইটো কণ্ডম চাব, এতিয়া মই পানী লৈ আহোঁ। আই ফ্ৰেণ্ডছ, আহি গ'লোঁ, এয়া পানী লৈ আহি গ'লোঁ। এচাওক পানী চাব, এতিয়া মই লাহে লাহে সোমাই থাকিম। এতিয়া পানী, এপানী চাই থাকক, চাই থাকিব, শেষলৈকে চাই থাকিব দেই। আধা লিটাৰ পানী লৈছোঁ মই, চাব এতিয়া মই আৰম্ভ কৰি আছোঁ। এচাওক, চাব বন্ধু অকল চাই থাকক, পানী সোমাই আছো, পানী সোমাই আছো, কিমান পানী সোমাই ভাবিবই নোৱাৰিব, নিজৰ চকুকে বিশ্বাস নকৰিব। আপোনালোকে চাই থাকক, চাই থাকক, আধা লিটাৰ হৈ গ'ল, আধা লিটাৰ ফিনিছ, আধা লিটাৰ ফিনিছ হৈ গ'ল। ঠিক আছে, এইটো ৰাখিলোঁ, আকৌ মই আধা লিটাৰ ল'লোঁ, চাই থাকিব। মই ঢালি আছোঁ। ইয়াৰ 1 লিটাৰ হৈ গ'ল, এটাৰ পৰা আকৌ 1 লিটাৰ লৈছোঁ মই, ইয়াৰ ঢালি আছোঁ। এনেদৰে মৰুভূমিত মানুহে পানী লৈ যায়, ঠিক আছে? কিমানটো সত্য মই নাজানো, কিন্তু এনেদৰে লৈ যায়। এতিয়া 2 লিটাৰ হৈ গ'ল, আকৌ হ'ব, চাব আৰু 1 লিটাৰ মই ঢালি দিলোঁ। এতিয়া আপোনালোকে পিছত বিশ্বাসেই নকৰিব কিমান পানী সোমাল। ইয়াত বন্ধুসকল চাই লওক, 1 লিটাৰ, 2 লিটাৰ, 3 লিটাৰ, কিমান পানী সোমাই গ'ল। আকৌ মই পানী লৈ আহি আছোঁ, আপোনালোকে চাই থাকক, পানী লৈ আহি আছোঁ। বাল্টিতে লৈ আহিলোঁ, আকৌ চাই থাকিব। এয়া 1 লিটাৰ লৈছোঁ দেই, আৰু 3 লিটাৰ হৈ গ'ল, এয়া 1 লিটাৰ মই ঢালি আছোঁ। চাই থাকক, চাই থাকক, ইয়াত ঢালি আছে, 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 1 লিটাৰ হৈ গ'ল। ইয়াত আকৌ 1 লিটাৰ লৈছোঁ দেই, তো বন্ধুসকল মই আপোনালোকক এতিয়া কণ্ডম, এটা কণ্ডমত 5 লিটাৰ বেছি পানী ভৰাই আপোনালোকক দেখুৱাই দিলোঁ। তো ভিডিঅ'টো কেনেকুৱা লাগিল, যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট
কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব। আশা কৰো ভালেই পাইছে আৰু যদি বেয়া পাইছে ডিসলাইক কৰিব। আৰু কণ্ডমত পানী পানী হৈ তো বন্ধুসকল, যদি আপোনালোকৰ বিশ্বাস হোৱা নাই তেতিয়াহ'লে আপোনালোকে ঘৰত এবাৰ এবাৰ ট্ৰাই কৰি চাবচোন মই সঁচাই দেখুৱালোঁ নে মিছাই দেখুৱালোঁ। ধন্যবাদ।